নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবোৰ টেকন'লজি ইউটিউব চেনেল আজি পুৱা ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি শেষ থাকে বেল এখন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে আজি ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছে প্ৰথমটো খবৰ হৈছে ৰাজ্যসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম পবিত্ৰ মাৰ্ঘেৰিটেল দলীয় টিকট অৱশেষত সকলো জল্পনা কল্পনাৰ অৱসান ঘটে অসমৰ পৰা খালী হোৱা ৰাজ্যসভাৰ দুখন আসনৰ বাবে বিজেপিয়ে ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম অৱশ্যে এই পৰ্যন্ত এখন আসনৰ বাবে সেই প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিলে বিজেপিয়ে সেই অনুসৰি দলটোৰ জ্যেষ্ঠ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰি তাত দিয়া হৈছে দলীয় প্ৰাৰ্থিত্ব বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে বিজেপিৰ ৰাজ্যসভাৰ প্ৰাৰ্থীৰ নাম শাসনাধিষ্ঠ বিজেপিৰ মিত্ৰজোঁট আৰু বি বিৰোধী কংগ্ৰেছে অন্যান্য বিৰোধী দলৰ সংযোগত সহযোগত এই দুই আসনৰ যুঁজৰ বাবে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে উল্লেখ যে বিজেপিয়ে দুয়োখন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব যদিও দলটোৰ দুয়োখন আসনৰ দখল কৰিব পৰাকৈ এই মুহূৰ্তত শক্তি নাই অৱশ্যে এখন আসনত বিজেপি প্ৰাৰ্থী জয় হোৱাটো নিশ্চিত হৈ আছে ইপিনে বিদ্যালয়ত পঢ়িব লাগিব ভাগৱত গীতা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হ'ব ভাগৱত গীতা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগিব ভাগৱত গীতা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে বিদ্যালয় পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হ'ব ভাগৱত গীতা শিক্ষা বিভাগৰ বাবে বাজেট আৱণ্টনৰ ওপৰত আলোচনাৰ সময়ত গুজৰাটৰ শিক্ষামন্ত্ৰী জিতু বাঘানিয়ে বিধানসভাত এই কথা ঘোষণা কৰে বিদ্যালয় ছাত্ৰ ছাত্ৰীক মূল্যবোধৰ শিক্ষা দিয়াৰ উদ্দেশ্যে ৰাজ্যখনৰ শিক্ষা বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি জনায় শিক্ষামন্ত্ৰীগৰাকীয়ে এই সিদ্ধান্ত কেন্দ্ৰৰ নতুন শিক্ষানীতিৰ সৈতে সামঞ্জস্যপূৰ্ণ যিয়ে আধুনিক আৰু প্ৰাচীন সংস্কৃতিক পৰম্পৰা আৰু জ্ঞান প্ৰণালীৰ প্ৰৱৰ্তন পৰামৰ্শ দিয়ে যাতে শিক্ষাৰ্থীসকলে ভাৰতৰ সমৃদ্ধ আৰু বৈচিত্ৰময় সংস্কৃতিৰ বাবে গৌৰৱ অনুভৱ কৰিব পাৰে এনেদৰে কয় যে মন্ত্ৰীগৰাকীয়ে এক প্ৰেছ বিবৃতি অনুসৰি ষষ্ঠৰ পৰা অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে শাস্ত্ৰখন সৰ্বংগী শিক্ষা আৰু সামগ্ৰিক শিক্ষাৰ পাঠ্যপুথিত প্ৰৱৰ্তন কৰা হ'ব আনহাতে নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ইয়াত প্ৰথম ভাষাৰ মাধ্য পাঠ্যৰ কাহানি কোৱাৰ ৰূপত প্ৰৱৰ্তন কৰা হ'ব বিদ্যালয়সমূহে শাস্ত্ৰৰ ওপৰত আধাৰিত কাৰ্যকলাপ যেনে প্ৰাৰ্থনা শ্লোক আবৃত্তি বোধগম্যতা নাটক কুইজ পেইণ্টিং আৰু কুইজ প্ৰতিযোগিতা আদিৰ আয়োজন কৰিব অধ্যয়ন সামগ্ৰী যেনে কিতাপৰ অডিঅ' ভিডিঅ' চি ডি এ চৰকাৰে বিদ্যালয়সমূহক যোগান ধৰিব ক'লে সাংসদ ৰিপুণ বৰাই ৰাজ্যসভাৰ নিৰ্বাচনত মুখ ঠেকেচে খাব বিজেপিয়ে এই মন্তব্য সাংসদ ৰিপুণ বৰাৰ ৰিপুণ বৰাই কয় যে বিৰোধী হাতত চৌৰাল্লিছগৰাকী বিধায়ক আছে মই প্ৰাৰ্থিত্ব বিচাৰিছোঁ যিয়ে টিকট পাব তেওঁ জয়ী হ'ব মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ ৰিপুণ বৰাৰ তেওঁ কয় বিৰোধী বিধায়কৰ গা বেয়া নহয় বিজেপি অগপ ইউ পি পি এল বিধায়কৰ গা বেয়া হ'ব পাৰে এই যুঁজ একনায়কত্ববাদৰ বিৰুদ্ধে যুঁজ দ্য কাশ্মীৰ ফাইলছ চৰ্বৰ বাবে অৰ্ধস্থ আনুষ্ঠানিক ঘোষণা ৰাজ্য চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা চৰকাৰী কৰ্মচাৰীয়ে দ্য কাশ্মীৰ ফাইলছ চোৱাৰ বাবে লাভ কৰিব অৰ্ধশ্ৰুটী ৰাজ্য চৰকাৰৰ প্ৰিন্সিপাল চেক্ৰেটাৰীৰ এক কাৰ্যালয়ে জাৰি কৰিলে নিৰ্দেশনা চৰকাৰী কৰ্মচাৰীৰ লগতে ৰাজ্য চৰকাৰৰ অন্তৰ্গত কৰ্মচাৰী সকলোৱে লাভ কৰিব অৰ্ধশ্ৰুটী ৰাজ্যসভাৰ নিৰ্বাচনক লৈ মুখ থাকে মুখ খুলিলে ৰিপুণ বৰাই মই বৰ্তমানলৈকে প্ৰাৰ্থী নহয় মই প্ৰাৰ্থিত্বৰ প্ৰত্যাশীহে ব্যক্তিগতভাৱেও মনোনয়ন পত্ৰ সংগ্ৰহ কৰিব পাৰি কিন্তু মনোনয়ন দাখিলৰ বাবে দহজন বিধায়কৰ সমৰ্থন লাগে পাঁচ কোটি লোক তেওঁলোকৰ ঘৰত আৱদ্ধ যোৱা তিনিদিন ধৰি চীনত কৰোণা ভাইৰাছৰ মহামাৰী দ্ৰুতগতিত বৃদ্ধি পাই আহিছে যোৱা চৌব্বিছ ঘণ্টাত দেশখনে পাঁচ হাজাৰ দুশ আশীটা নতুন ঘটন নথিভুক্ত কৰিছে যাৰ ভিতৰত তিনি হাজাৰ পাঁচশ সাতটা ঘৰুৱা ঘটনা উহানত মহামাৰীৰ আৰম্ভণিৰ পিছত এইটো দ্বিতীয়বাৰৰ বাবে সৰ্বাধিক সংখ্যক ঘটনা বৰ্ধিত ঘটনাৰ পৰিপ্ৰেক্ষিতত চীনৰ তেৰখন চহৰ আৰু কাউণ্টেত লকডাউন আৰোপ কৰা হৈছে তথ্য অনুসৰি ভাইৰাছটোৰ অমিক্ৰণ প্ৰকাৰণৰ নতুন প্ৰকাৰ দেশত বিয়পি পৰিছে কৰোণাৰ বাবে আৰোপ কৰা লকডাউনৰ বাবে প্ৰায় পাঁচ কোটি চীনা নাগৰিকক তেওঁলোকৰ ঘৰত আৱদ্ধ কৰি ৰখা হৈছে বৰ্তমানৰ ঠ'ত কৰোণাৰ দ্বাৰা আটাইতকৈ বেছি প্ৰভাৱিত হৈছে জিলিন প্ৰদেশ ইয়াৰ উপৰিও চীনৰ কাৰিকৰী কেন্দ্ৰ হিচাপে পৰিচিত চেনজেং প্ৰদেশতো কঠোৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে বাৰ মাৰ্চৰ আগত চাংহাইৰ দুখন আৰু চেনবেঙত এখন চিকিৎসালয় নিৰ্মাণ কৰা হৈছে ইয়াৰ উপৰিও কৰোণা বিস্তাৰ প্ৰতিহত কৰিবলৈ সমগ্ৰ দেশতে বৃহৎ পৰিমাণৰ পৰীক্ষা বৃদ্ধি কৰা হৈছে জিলিন প্ৰদেশৰ মানুহে এতিয়ালৈকে ছয়টা পৰ্যায়ৰ অনুসন্ধান সম্পূৰ্ণ কৰিছে এই প্ৰস্তুতিবোৰত দেখুৱাইছে যে চতুৰ্থ ঠোত চীনত প্ৰায় এমাহ ধৰি বিয়পি পৰিছে চাকৰি আবেদনৰ বাবে যোগ্য প্ৰাৰ্থী লাভ কৰিব এছ এম এছ নকৰি ডট কমৰ দৰে এপ নিৰ্মাণ কৰিব অসম চৰকাৰে জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ অনলাইন জৰিয়তে বৰ্তমান এমপ্লয়মেণ্ট এক্সেঞ্জত ৰাতি দুটা বজাতো নাম ভৰ্তি কৰিব পাৰে নকৰি ডট কমৰ দৰে আমি চৰকাৰৰ পৰাও এটা এপ বনাম কোন কোন ল'ৰা ছোৱালী কিমান ডিগ্ৰী ধৰি তাক উলিয়াম উলিয়াই ল'ম আৰু সেই এপটোত সংযোগ কৰি দিম ক'ৰবাত চাকৰি উলিয়াৰ লগে লগে ল'ৰা ছোৱালীয়ে এছ এম এছ পাই যাব এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মঙ্গলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ বিধানসভাত ভাষণ প্ৰদান কৰি বহুকেইটা বিষয়ত গুৰুত্বপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে আমি বহু বেছি হুলস্থুল নকৰাকৈ কাম কৰি আছোঁ ৰাইজৰ হৈ অনলাইনত কাম হৈ আছে চাইলেণ্ট ৰিভলিউচন হৈছে প্ৰথমবাৰৰ বাবে মানুহে কাম কৰা আৰম্ভ কৰিছে নকৰি ডট কমৰ দৰে আমি চৰকাৰৰ পৰা এটা এপ বনাম কোন কোন ল'ৰা ছোৱালীয়ে কিমান ডিগ্ৰী ধৰি তাক উলিয়াই ল'ম আৰু সেই এপটোত সংযোগ কৰি দিম ইফালে এক লাখ নিবনুৱা চাকৰি প্ৰদানৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এক লাখ নিযুক্তি হ'বই মই কৈছোঁ এক লাখৰ এটা কম নহয় এই ক্ষেত্ৰত চেলেঞ্জ কৰি লাভ নাই গ'ল্ড খাই যাব মোক চেলেঞ্জহে কৰিব লাগে এক লাখ কিয় দুই লাখ দিয়ক দুই লাখ কিয় পাঁচ লাখ দিয়ক বুলি ইপিনে আজি কেবিনেট বাজেটত ছাত্ৰ ছাত্ৰীৰ বাবে বাম্পাৰ অফাৰ হিমন্ত বিশ্ব শৰ্মাৰ বাজেটত ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰজ্ঞান ভাৰতীৰ আঁচনিৰ ঘোষণা উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক দিব স্কুটাৰ স্নাতকোত্তৰ পাঠ্যক্ৰমত ছাত্ৰ ছাত্ৰীলৈ বিশেষ যাতায়ত বা আনচ ঘোষণা প্ৰতি বছৰে স্নাতকোত্তৰ ছাত্ৰ ছাত্ৰীয়ে পাব যাতায়তী বানচ হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীৰ বাবে হোষ্টেল মাচুলী ৰেহাই সিদ্ধান্ত প্ৰতিমাহে দুহেজাৰ টকাকৈ হোষ্টেল মাচুলী ৰেহাই পাব ছাত্ৰ ছাত্ৰীয়ে স্নাতক মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে এই ৰেহাই ঘোষণা কৰা হৈছে পলিটেকনিক মহাবিদ্যালয়ৰ স্নাতক স্নাতকোত্তৰ হোষ্টেলৰ ছাত্ৰ ছাত্ৰীয়েও লাভ কৰিব এই সুবিধা দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ মাচুলী ৰেহাইৰ অব্যাহত থাকিব ইপিনে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীও লাভ কৰি থাকিব আনন্দৰাম বৰুৱা বঁটা হিমন্ত বিশ্ব শৰ্মাৰ বাজেটত এক লাখ চাকৰিৰ প্ৰস্তুতি একত্ৰিছ মাৰ্চৰ পূৰ্বে এক লাখ চাকৰিৰ বিজ্ঞাপন অসম আৰক্ষী উপ পৰিদৰ্শক ইউ বি তিনিশ ছটা কামাণ্ড ব্যক্তিৰণৰ উপ পৰিদৰ্শক তিনিশ বিছটা অসামৰিক প্ৰতিৰক্ষা আৰু সহকাৰী উপ নিয়ন্ত্ৰক দহটা গৃহ বিভাগত ষোল্ল হাজাৰ ছয়শ চৌৱন্নটা প্ৰাথমিক শিক্ষা বিভাগত দহ হাজাৰ কাৰিকৰী শিক্ষা দুই হাজাৰ দুশ চিৰান্নব্বৈটা এছ চি আৰ টিৰ সঞ্চালয়ৰ দুশ ঊনাশীটা মাধ্যমিক শিক্ষা তেৰ হাজাৰ পাঁচশ আঠষষ্ঠিটা উচ্চ শিক্ষা এক হাজাৰ আঠশ একানব্বৈটা স্বাস্থ্য সৰ্বমুঠ পঞ্চাছ হাজাৰ নশ ত্ৰিছটা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বাজেটত এক লাখ চাকৰিৰ প্ৰস্তুতি ইপিনে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীলৈ ভাল খবৰ আনিলে ৰাজ্যিক কেবিনেটে ৰাজ্যিক বাজেটে এতিয়াৰে পৰা মাহে বাৰশ পঞ্চাছ টকাকৈ পাব হিতাধিকাৰীয়ে ৰাজ্যৰ ছয় লাখ নতুন হিতাধিকাৰী লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন এই বিত্তীয় বৰ্ষত ছয় লাখ লোকলৈ আগবঢ়াব ধন পঞ্চাছ ইউনিট বিদ্যুতৰ ৰাজ সাহাৰ্যৰ ক্ষেত্ৰত লাভ কৰিব অতিৰিক্ত দুশ পঞ্চাছ টকা অৰুণোদয় আঁচনি হিতাধিকাৰীলৈ ভাল খবৰ আনিলে ৰাজ্যিক কেবিনেটে দ্য কাশ্মীৰ ফিল্ম চিনেমাৰ বিৰুদ্ধে সৰব বজৰুদ্দিন আজমল নেলিৰ ঘটনাক লৈ চিনেমা বনোৱা হোৱা নাই কাশ্মীৰ ঘটনা ত্ৰিছৰ ত্ৰিছ চল্লিছ বছৰ পুৰণি হিন্দু মুছলমানৰ মাজত কাজিয়া লোগৰ বাবে বনোৱা হৈছে আৰ এছ এছ বিজেপিৰ পতাকালৈ চিনেমা চাবলৈ গৈ আছে দ্য কাশ্মীৰ ফিল ফাইলছ চিনেমাৰ বিৰুদ্ধে সৰব হৈ উঠিল বদৰুদ্দিন আজমল এক লাখ চাকৰিকেইটা ছয় বছৰে বিজেপি চৰকাৰক খালী কৰি ৰাখিছে এক লাখ সাত হাজাৰ ঊনপঞ্চাছটা পদ ক'লে বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াই ৰাজ্যত শিক্ষিত নিবনুৱা কেতিয়া প্ৰদান কৰিব চৰকাৰী চাকৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা অনুসৰি অহা মে' মাহৰ ভিতৰত ৰাজ্যৰ প্ৰায় এক লাখ শিক্ষিত নিবনুৱাৰ হাতত ৰাজ্য চৰকাৰে তুলি দিব চৰকাৰী চাকৰিৰ নিযুক্তি পত্ৰ কিন্তু এই পৰ্যন্ত প্ৰকাশ হোৱা নাই বিশেষ কোনো খালী পদৰ বিজ্ঞাপন সোমবাৰৰ পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ অধিৱেশনটো এই প্ৰসংগত ব্যাপক ৰূপত চৰ্চিত হৈছে বিৰোধীয়ে ইয়াকে লৈ থকা সৰ্কা কৰিছে শাসকীয় পক্ষক মঙলবাৰে বিৰোধী দলৰ প্ৰতি দেৱত শইকীয়াই এক লাখ চাকৰি সন্দৰ্ভত নিজৰ প্ৰতিক্ৰিয়া আগবঢ়ায় শইকীয়াই কয় যে এক লাখ নিযুক্তি সন্দৰ্ভত আজি প্ৰশ্ন সুধিছিলোঁ মোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ অপৰাগ হ'ল চৰকাৰ বিভাগৰ হাতত তথ্য নিয়া বুলি উল্লেখ কৰিছিলোঁ এই চৰকাৰে যোৱা ছয় বছৰ এক লাখ সাত হাজাৰ ঊনপঞ্চাছটা পদ খালী কৰি ৰাখিছে বিৰোধী দলৰ প্ৰতিগৰাকীয়ে লগতে কয় যে দৰমহা অনুদান আদি দিওঁতে অধিক ধন ব্যয় কৰিছে চৰকাৰে অনুমান কৰিব পাৰি এইবাৰৰ বাজেটত কোন কেনে হ'ব চৰকাৰে জোৰা টাপলি মাৰি চলি আছে কেনেকৈ জি ডি পি বৃদ্ধি হ'ব বুজা নাযায় চেলেঞ্জ কৰি লাভ নাই এক লাখ চাকৰি হ'বই দহমেৰ পৰা দহ জুনলৈ কৰ্মযোগ্য আমি পাতিম বিধানসভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে এক লাখ নিযুক্তি হ'বই মই কৈছোঁ এক লাখৰ এটাও কম নহয় এই ক্ষেত্ৰত চেলেঞ্জ কৰি লাভ নাই গ'ল খাই যাব মোক চেলেঞ্জহে কৰিব লাগে যে এক লাখ কিয় দুই লাখ দিয়ক মই দুই লাখ কিয় পাঁচ লাখ দিয়ক বুলি মঙলবাৰে এইদৰে এক লাখ চাকৰি প্ৰদানৰ ক্ষেত্ৰত পুনৰ এবাৰ নিজৰ স্থিতি স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে দহ মেৰ পৰা দহ জুনলৈ কৰ্মযজ্ঞ আমি পাতিম এক লাখ জুনত এক লাখ জুনত নহ'লে মই জুলাইত নিযুক্তি দি শেষ কৰিম আৰক্ষী স্বাস্থ্য আদি বিভাগত নিযুক্তি পৰীক্ষা হ'ব আৰু নিযুক্তিও হৈ থাকিব উল্লেখ যে সোমবাৰৰ পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ অধিৱেশনত এই প্ৰসংগ ব্যাপক ৰূপত চৰ্চিত হৈছে বিৰোধীয়ে একেলগে থকা সৰকা কৰিছে শাসকীয় পক্ষক মঙলবাৰে বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াই এক লাখ চাকৰি সন্দৰ্ভত নিজৰ প্ৰতিক্ৰিয়া আগবঢ়ায় শইকীয়াই কয় যে এক লাখ নিযুক্তি সন্দৰ্ভত আজি প্ৰশ্ন কৰিছিলোঁ মোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ অপৰাধ হ'ল চৰকাৰ বিভাগৰ হাতত তথ্য নাই বুলি উল্লেখ কৰিছিলোঁ এই চৰকাৰে যোৱা ছয় বছৰে এক লাখ সাত হাজাৰ ঊনপঞ্চাছটা পদ খালী কৰি ৰাখিছে